প্ৰাণঘাতী কৰোনাক কেনেকৈ বহ কৰিব পাৰি কেৰালাই দেখুৱালে আৰহি কেৰালাৰ কৰোনা বিৰোধী মডেলক আদৰণি বিশ্ব সম্প্ৰদায়ৰ অসমেও লব পাৰে কেৰালাৰ কৰোনা যুদ্ধ মডেলৰ শিক্ষা কেৰালাৰ নিচিনা এখন সৰু ৰাজ্যয়ে কেনেকৈ মহামাৰী কৰোনাৰ প্ৰকোপ স্থিমিত কৰিবলৈ সক্ষম হল তাকে লৈ বিশ্ববাসীৰ কৌতূহলৰ সীমা নাই মাৰ্চৰ আৰম্ভণিতে বিশ্বজুৰি বাজি উঠিছিল কৰোনাৰ বিপদ ঘণ্টা কিন্তু তেতিয়াও কৰোনাৰ প্ৰকোপৰ পৰা ভাৰত প্ৰায় মুক্ত আছিল ভাৰতত আক্ৰান্ত হৈছিল মাত্ৰ ছজন আৰু ইয়াৰে তিনিজন আছিল কেৰালাৰ কিন্তু মাত্ৰ কেইটামান সপ্তাহৰ ব্যৱধানত ঘাতক কৰোনা সংক্ৰমিত হল বহু হাজাৰৰ দেহত মুম্বাইতে কৰাল লোপ ললে কৰোনাই অথচ একে সময়তে কেৰালাত সীমিত হৈ ৰল কৰোনাৰ সংক্ৰমণ বাউদল শাসিত কেৰালাৰ এই সাফল্যৰ আঁৰত কি কেনেকৈ এই অসাধ্য সাধন কৰিলে কেৰালাই নিখুঁত পৰিকল্পনা কাৰ্যকৰীকৰণ আৰু মুখ্যমন্ত্ৰী বিজয়নৰ সবল নেতৃত্বই আছিল কেৰালাৰ এই সাফল্যৰ ৰহস্য অকল চৰকাৰ নহয় কৰোনাৰ সংক্ৰমণ উঠিবলৈ যুদ্ধত নামি পৰিছিল বেচৰকাৰী সংগঠন হাজাৰ হাজাৰ চেষ্টা সেৱক কেনেকৈ মানৱ সম্পদ বিনিয়োগ কৰি দূৰ কৰিব পাৰি দৰিদ্ৰতা কেৰালাৰ আৰ্থসামাজিক উন্নয়ন আছিল এক উজ্জ্বল উদাহৰণ ভাৰতৰ অন্যান্য ৰাজ্যৰ তুলনাত কেৰালাত স্বাক্ষৰতাৰ হাৰ অধিক সেয়েহে ইয়াৰ জনসাধাৰণৰ স্বাস্থ্য সচেতনতাও অধিক স্বাস্থ্যখণ্ডৰ আন্তঃগাঁথনিও শক্তিশালী কেৰালাৰ কমিউনিষ্ট চৰকাৰৰ সমাজবাদী গণতান্ত্ৰিক নীতিয়ে স্বাস্থ্যখণ্ডৰ আন্তঃগাঁথনিও শক্তিশালী কৰাত অৰিহণা যোগাইছে আৰম্ভণিৰে পৰা কমিউনিষ্ট চৰকাৰে পুঁজি ব্যয় কৰিছে স্বাস্থ্যখণ্ডত ইয়াৰ সুফল এইবাৰ পালে কেৰালাই শক্তিশালী এই আন্তঃগাঁথনিৰ বাবে কেৰালাই তাৎক্ষণিকভাৱে নিয়ন্ত্ৰণত আনিবলৈ সক্ষম হল কৰোনাৰ সংক্ৰমণ কমিউনিষ্ট শাসিত হোৱা স্বত্তেও কেৰালাৰ স্বাস্থ্যখণ্ডত ব্যক্তিগত খণ্ডৰ হাস্পতালৰ গুৰুত্ব অপৰিসীম এইবাৰ কেৰালাই 2018ৰ মহামাৰী নিপাহ ভাইৰাছৰ মোকাবিলা কৰাৰ অভিজ্ঞতাৰ পৰা শিক্ষা লৈছে সন্দেহজনক ৰোগীৰ দ্ৰুত পৰীক্ষা সেইমতে সামাজিক বিচ্ছিন্নকৰণ আৰু পৰিশেষত আক্ৰান্তৰ সংস্পৰ্শলৈ অহা লোকৰ চিনাক্তকৰণ কেৰালা ৰেপিড টেষ্ট কিট ব্যৱহাৰ কৰা প্ৰথমখন ৰাজ্য মাত্ৰ 15 মিনিটত কেৰালাই চিনাক্ত কৰিবলৈ সক্ষম হয় আক্ৰান্ত সেইমতে তাৎক্ষণিক চিকিৎসা আক্ৰান্তৰ মুঠতে এই তিনি ৰণকৌশলৰ জৰিয়তে কেৰালাই বহ কৰিবলৈ সক্ষম হয় কৰোনা পিছে এই ব্যৱস্থা কাৰ্যকৰী কৰাও সহজ সাধ্য নাছিল 10,000 লোকক নিলগীয়া কৰিব লগা হৈছিল নিলগীয়াসকলৰ গতিবিধি নিৰীক্ষণ কৰা হৈছিল প্ৰতিবেশীও তীক্ষ্ণ নজৰ ৰাখিছিল এই লোকসকলৰ ওপৰত কেৰালাত 100 লোক আক্ৰান্ত হোৱাৰ পাছতেই হাজাৰ হাজাৰ স্বাস্থ্যকৰ্মী স্বেচ্ছাসেৱকৰ সহায়ত চিনাক্ত কৰিছিল আক্ৰান্তৰ সংস্পৰ্শলৈ অহা লোকৰ এই ক্ষেত্ৰত মানচিত্ৰ ফ্লোচাৰ্টৰ সহায় লোৱা হৈছিল আনকি কণ্টেক্ট ট্ৰেচিঙৰ অভিযানত নামি পৰিছিল ছাত্ৰও আনহাতে হোম ডেলিভাৰীৰে যোগান ধৰিছিল খাদ্য স্কুল বন্ধ ঘৰতে যোগান ধৰা হৈছিল মধ্যাহ্ন ভোজন অৱশ্যে ইয়াৰ মাজতে মঙলবাৰে নতুনকৈ আহিছে 19 জন সংক্ৰমণৰ বাতৰি কিন্তু কেৰালাৰ মডেলত ইতিমধ্যেই চমকৃত বিশ্ব নেশ্যনেল ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ